নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি মই যিহেতু ট্ৰেভেলিঙত আছোঁ, তথাপিতো মই আজি ট্ৰেড কৰিছিলোঁ। ট্ৰেডটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এয়া আপোনালোকক দেখুৱাৰ দৰে মই টেলিগ্ৰামত যিহেতু অলৰেডি মই আপোনালোকক টেলিগ্ৰামত স্ক্ৰীনশ্বটটো দিছোঁ। এতিয়া আপোনালোকে দেখিছে মাৰ্কেট বৰ্তমান চলি আছে আৰু পৰ্টফলিঅ'ত মই আপোনাক দেখাই দিছোঁ। মই আজি 29,623 টকা বুক কৰিছোঁ আজিৰ দিনটোৰ। আৰু আজিৰ দিনটোৰ মই মাৰ্কেটখন আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। মাৰ্কেটখন এনেকুৱা ধৰণৰ আছিলে, যেতিয়া গেপ ডাউন অপেন হ'ল, কিন্তু আপোনালোকে এটা কথা মন কৰিলে নে, মাৰ্কেটে কণ্টিনিউ যোৱাকালিৰ পৰা তললৈ আহিছে। আমি জানো যে মাৰ্কেটে এটাই ৰিট্ৰেচমেণ্ট ল'ব। সেইবাবে মাৰ্কেটে ইয়াত মোক অপৰচুনিটি দিলে, এটা সুন্দৰ অপৰচুনিটি দিলে। সেই অপৰচুনিটি মতেই মই মোৰ ট্ৰেডটো এক্সিকিউট কৰিলোঁ। মই বাইং ট্ৰেড লৈছিলোঁ, যিহেতু এড্ডা মণি আশে-পাশে মই বাইং ট্ৰেড ল'লোঁ। আৰু আপোনালোকক জনাওঁ যে ইয়াত দিয়াৰ পাছত আপোনালোকক এটা কথা মই জনাওঁ যে ইয়াত যেতিয়া এই পৰ্চনটোত আপোনালোকে ৰেড কেণ্ডেল দেখিছে, ইয়াৰ আগতেই মই এক্সিট কৰিছোঁ, কাৰণ মই মমেণ্টাম ট্ৰেডাৰ হয়। আৰু আপোনালোকক মই আজি এইটো বস্তু আকৌ দেখাম যে আজি মাৰ্কেটে যেতিয়া গেপ ডাউন অপেন হৈ ইয়াতেই ৰেজিষ্টেঞ্চ কিয় ল'লে। ইয়াতে ৰেজিষ্টেঞ্চ লোৱাৰ কাৰণ এটা মই আপোনালোকক দেখাই দিছোঁ। যিহেতু মই এইটো লেভেল ফিবনাচিৰ পৰা আনিছিলোঁ, আপোনালোকক ফিবনাচিৰ একেবাৰে ল' যোনটো আছিলে, মানে লাষ্ট চুইংটো মই লগাই দিছোঁ। চুইংটো যদি মই লগাই দিওঁ হাই লয়, তেতিয়া আপোনালোকে দেখিব যে 0.5% এইটো জ'ন হ'ল। 0.5% এইটো জ'ন, যিটো এই য়েল্ল' জ'নটো আছে, এই জ'নটো হ'ল 0.5%। আৰু এইটো জ'নতে মাৰ্কেটে ৰেজিষ্টেঞ্চ লৈ মাৰ্কেটে পুনৰ তললৈ আহিলে আৰু আমাৰ ছাপোৰ্ট লৈ পুনৰ ওপৰলৈ গ'ল। আৰু মই এটা কথা আগতে কৈ দিছিলোঁ, যেতিয়া ছাপোৰ্ট এটা ভাঙি তললৈ মাৰ্কেটখন আহে, তেতিয়া আকৌ যদি পুনৰ ছাপোৰ্টলৈ ঘূৰি যায়, তেনেহ'লে সেই ছাপোৰ্টটো এজ এ ৰেজিষ্টেঞ্চ ৰিয়েক্ট কৰিব। ঠিক তেনেদৰে ইয়াত এটা ৰেজিষ্টেঞ্চ ৰিয়েক্ট কৰিলে। ৰেজিষ্টেঞ্চ ৰিয়েক্ট কৰাৰ পিছত এতিয়া মাৰ্কেট অফ হোৱা নাই, এতিয়াও চলি আছে। যিহেতু এতিয়া আকৌ ডাউনলৈ আহি আছে। আই থিংক আজিৰ দিনটোৰ একেবাৰে নতুন ল' এটা লগাব। আপোনালোকক মই ইমানখিনিয়ে দেখালোঁ। নিফটিত আপোনালোকে অলৰেডি দেখিলে, নিফটিটো একেই হৈ আছে। যিহেতু মোৰ ইয়াত নেটৰ প্ৰব্লেম আৰু বহুখিনি প্ৰব্লেম, মোৰ ভিডিঅ'টো সম্ভৱ আপলোড কৰোঁতে দেৰিও হৈ যাব পাৰে। ধন্যবাদ থাকিল আপোনালোকক। যি কি নহওক লাগে, আজিৰ ভিডিঅ'টো এনেকৈ দেখালোঁ আৰু আপোনালোকক দেখালোঁ যে আমি কণ্টিনিউ প্ৰফিট কৰিয়ে আছোঁ। আজিৰ দিনটোৰ আমাৰ প্ৰফিট হ'ল বহুত সুন্দৰ এটা মোমেণ্টাম আমি বাইং কেচিং কৰিলোঁ। একদম বটমৰ পৰা মানে একদম টপলৈকে আমি কেপচাৰ কৰিবলৈ চেষ্টা কৰিলোঁ। ধন্যবাদ থাকিল। আজিৰ দিনটোৰ প্ৰফিট 29,623 টকা। আৰু আশা ৰাখিলোঁ যদি ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু কাইলৈ আৰু পৰহিলৈ মোৰ 2 দিন ভিডিঅ' নাহে, মই সোমবাৰে আকৌ আপোনালোকৰ মাজলৈ ভিডিঅ' লৈ আনিম। ধন্যবাদ। আপোনালোকৰ দিনটো শুভ হওক।